থকা দুইফালে বাগান আহি ইতিমধ্যে পালোহি মই আপোনালোকক দেখাই দিম চাব ৰ'ব এয়া চাইকেল দেখিছে এগৰাকী বাইদেউ এয়া এগৰাকী বাইদেউ এয়া মই চাইকেল আৰু মাজে মাজে বাগান সেয়া কল ঘৰ পালোহি এইবোৰ বাগান দেখিছে পাচলি মানে লাইটটো কেলৈ অফ কৰি দিলোঁ তাতে গান বাজি আছিল ন কপিয়াৰীত লাগি যাব ভয় লাগে এয়া আহি আহি এইটো দেখিছে কল ঘৰ পাইছোঁহি এইফালে বাগান এইফালে বাগান সোমাই দিলে ভিতৰত শচিনঙা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বৰ ধুনীয়া গছ আছে ইয়াতে এইবোৰ মই ভিডিঅ'ত দি থৈছোঁ আপোনালোকে কেতিয়াবা চাব সময় পালে ইতিমধ্যে আহি আহি অঁ দেইদি মই নগ'লেগে হ'ব নাই এই দলংখনৰ ওচৰলৈকে যাম তেতিয়া আপোনালোকে পালেগৈ বুলি কেনেকৈ গম পাম মই পইচা নাই নি মোবাইলত মই ক'লে ৰিচিভ কৰিবা নাকলটো অঁ এই ইতিমধ্যে দেখিছেনে এই বাগান হয় বাগানৰ এয়া কল ঘৰ হয় আমগুৰি বাগান দেখিছে এইটো কল ঘৰ হয় বাইদেউকেইজনীক থ'ম এইফালে বাইদেউখন যাবগৈ লাইনত তাৰপৰা এইটো কেইটা বেগ দিম এতিয়া মই বেগকেইটা দিম বেগকেইটা লখিম আহক দুটা দুজন আছে বৰ ধন্যবাদ দেই এইফালে গান বাজি আছে যাওক গান বাজি আছে ভয় কৰিব নি আকৌ হা এগৰাকী এগৰাকী এয়া এগৰাকী এয়া মানুহো কমি গ'লচোন লাইভত অঁ মই এই মাত্ৰহে লাইভ আহিছোঁ বিশাল দাস এই মাত্ৰ আহিছোঁ মই আপুনি লাইভটো কাটি দিলোঁ বাৰু এইগৰাকী যাওকগৈ দেই এই দুগৰাকী গৈছেগৈ দেখিছে নাই এয়া ঐ দি দেওবাৰে মই ফোন নকৰোঁ আকৌ আমাৰ ঘৰ নটা বজাত পাই যাবগৈ দেই নটা বজাত পালেগৈ তেতিয়া চাই নাই আমি তাৰপৰা যামগৈ দেই খোজকাঢ়িয়ে যাম সেইকাৰণ আকৌ এইবোৰ বেটেৰী চেটেৰি নাযাম আৰু লাইক এটা পালোঁ বহুত ধন্যবাদ এই আমগুৰি মানে বৰবাম বাগান হয় দেখাই দিছোঁ বৰবাম বাগান টি দেখিছে নহয় ফেক্টৰী হা হা কি অ এইটো বাগান দেখিছে মই যামগৈ এওঁলোক গ'লগৈ সেইয়া লাইনত অঁ এইফালে এতিয়া ঘূৰি যামগৈ এইবোৰ দেখিছে ন গোটেই বাগান গছ গছ গছেই তেওঁলোকে এতিয়াও এক কিলোমিটাৰ মান যাবগৈ খোজকাঢ়ি হ'লেও নিশ্চিন্ত মানে এক কিলোমিটাৰ গ'লেগৈ হয় নাই বহুত কণ মেইন জেগাডোখৰত হৈ গ'লোঁহি পইচা পাতি ৰাস্তাটো ধুনীয়াকৈ ক্লিয়াৰ কৰি দি দিলোঁ তাৰপাছতে ইতিমধ্যে বাগান দেখিছে আপোনালোকে এইখন মোৰ চাইকেল চাইকেলখন মোৰ এনেকুৱাই সাৰথি ন আপোনালোকক কি জনাম চাইকেলখন মোৰ কাৰণে মানে সঁচাকৈ একদম ভগৱান সদৃশ হয় একদম বন্ধু একদম আপোন বন্ধু দুষ্টিতকৈ মোৰ চাইকেলখন মোৰ কাৰণে মানে বহুত মানে কি ক'ম আৰু বহুত সহায় হয় আৰু মানুহগৰাকীক থলো কাৰণে মনটো ভাল লাগিছে মানে দায়িত্ব এটাত মাতিছিলোঁ হয় নহয় তেওঁলোকেও পাওঁ কাৰণে আমাৰ কামটো নিয়াৰিকৈ হয় মুঠকৈ পইচা কেইটাৰ পাওঁ ইমান ঠাণ্ডা নহয় আপোনালোকে ক'বলৈ অহা নাই মোৰ চকুকেইটা জাপ খাই গৈছে মানে কুঁৱলীৰ পৰা কুঁৱলীৰ পৰা চকুকেইটা মোৰ ঘাপ খাই গৈছে আপোনাক মই কি জনাম বাগান চাৰিওফালে দেখিছেনে মোৰ গছ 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 এইটো পাইছোহি মেইন আলিটো আকৌ মই এতিয়া এষষ্ঠি নং ৰাষ্ট্ৰীয় ঘাইপথাৰত সোমাই দিম উঠি দিম সেইদিনাখনে মই এইটো ৰাস্তাই বিনা চাইকেলত স্কুটিখন দি পিনি খোজকাঢ়ি গৈছিল নাগালেণ্ড আমগুৰি দেখিছে এইটো নাগালেণ্ড আমগুৰি এইডোখৰ অকণমান তিনিআলিৰ কাৰণে অকণমান পোহৰ অকণ আছে এতিয়া মই একদম আন্ধাই আন্ধাই গৈ থাকিমগৈ আন্ধাই আন্ধাই যাম মানে এইফালে নাগালেণ্ড যায় এইফালে দুলীয়া বস্তি এইফালে বৰবান এতিয়া মই মেইন ৰোডত আহিছোঁ লাইফটো চলাই যাওঁ আচলতে আপোনালোকক মই এটা কথাই ক'ম পইচা মানুহে এনেই নাপায় ওপৰতে পইচা নাপায় কিন্তু কিছুমানে বহুত বিনা কষ্টত পইচা পাইছে আমি কিন্তু বহুত কষ্ট কৰিছোঁ তাৰ প্ৰতিফল কি হয়গৈ নাজানো আৰু দুটা লাইট পালোঁ ধন্যবাদ চাৰিওফালে বাগান আৰু বাগান সেইদিনাখন মই এইটো ৰাস্তাই ইমান টাইমত কেইবামান মানত গালি পাৰি পাৰি খোজকাঢ়ি গৈ আছে আজিও একে কথা আজি যেনিবা চাইকেলখন আছে ইমান কুঁৱলী নহয় মই চাইকেলখনে দেখা নাই মানে লাইটৰ পোহৰতে দেখিছোঁ আপোনাক কি ক'ম ইমান কুঁৱলী মোৰ কাণ দুখন কেনেকুৱা ইমানেই কুঁৱলী নহয় আপোনাক ক'বলৈ ভাষা নাই ফ্লাছটো জ্বলাই ললো কৃষ্ণবিষ্ণু আৰু ঈশ্বৰৰ সহায় চাইকেলখনত পাম ফুল পাম আছে আঠ টকা বিশ টকা যোৱা বুধবাৰে দেৰগাঁৱৰ পৰা আহিলো চাইকেল লৈ আজি বুধবাৰে কাম কৰি এক জানুৱাৰী প্ৰতিটো দিন এটা এটা স্মৃতি হৈ থাকে সঁচাকৈ আজি এক যদিনাখনি ইমান কষ্ট দেখিছে নহয় আৰু তাতে মই মাছো খাইছোঁ মাংসও খাইছোঁ ভালেই হৈছে পোলাও খাইছোঁ হজম হ'ব চাইকেল মাৰি দিছোঁ কেনেকুৱা স্পীডত আহিছোঁ নিজে নাজানো দুইফালে বাগান এনেকুৱাই স্পীডত আহিছোঁ নহয় টুৱেণ্টি টু টুৱেণ্টি থ্ৰী তেনেকুৱাত আহিছোঁ শব্দটো শুনিছে নহয় আপোনালোকে চাইকেলৰ কাম দুখনে একো গম পোৱা নাই মানে গুটি পিন্ধিছোঁ যদি মানে ভগৱানে মোক কি দিয়াইছে কি নাই দিয়া নাজানো কিন্তু মানুহকেইজনীয়েও কিবা এটা বাগানত পোৱা তিনিদিনৰ হাজিৰা এদিনতে পায় তেওঁলোক আহে তেওঁলোক সুখী হৈ যায় অন্ততঃ আশীৰ্বাদ এটা দি থৈ যায় সেইটোৱে মেইন কথা আচলতে মানুহৰ আশীৰ্বাদটো বহুত ডাঙৰ বস্তু হয় এই আশীৰ্বাদটোৱে কিজানি মোক এদিন সহায় কৰিব এদিন নহয় দুদিন নহয় সদায় সদায় মই এনেকৈ তেওঁলোকক অকণমান সামান্য সহায় কৰোঁ বাগানত থৈ যাওঁহি চাইকেলে লৈ বা টমটমতে হওক ৰাতি দুটা তিনিটা খোৱা ওৱা পামগৈ মই কেই কিলোমিটাৰ চলালোঁ গম পাইছে মই এতিয়া কৈ দিম আপোনালোকক ইমানেই স্পীডত আহিছোঁ নহয় মই নিজে গম নাপাওঁ অহাৰ দৰে আহিছোঁ মেইন কৃষ্ণ কৃষ্ণ ইমানেই স্পীড আহিছোঁ নহয় মই আপোনাক ক'বলৈ ভাষা নাই কুঁৱলী কেনেকুৱা পাইছে চাওক আপোনালোকে ৰাইজ কুঁৱলীত দেখিছে কুঁৱলী বগা জাল ফালি অহাৰ দৰে গাড়ীখন আহিছে ইমানেই কুঁৱলী স্কুটি হয় নহয় বাইক ইমান কুঁৱলী নহয় আপোনাক ক'বলৈ ভাষা নাই ইমান কুঁৱলী পুৰা কাপোৰ পিন্ধি আছোঁ মই বাৰু আৰু জোতা এযোৰে বহুত চেফটি কৰে আচলতে জোতা এযোৰে বহুত চেফটি কৰে আমি কোনো মেছেজ এটা কৰা নাই ঊনৈছজন লাইভত আছে এটা লাইক কৰিব যিসকল নতুনকৈ আহিছে অন্তত মোৰ থাৰ্টিনকৈ হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল হয় ন ইউটিউবাৰ দৰে ভাল ভাল জেগাও দেখাব নোৱাৰোঁ ভাল ভাল কথাও ক'ব নোৱাৰোঁ ভাল ভাল ভিডিঅ' বনাব নোৱাৰোঁ সামান্য মোৰ চাইকেলখন লৈয়ে অকণমান প্ৰয়া প্ৰয়াস এটা তিনিটা লাইট পালোঁ মানুহৰ জীৱনটো কেনেকুৱা আজি চাওক এক তাৰিখ কটোৱে ফূৰ্তি কৰি খাইছে আমি এতিয়ালৈকে ৰাতিপুৱা সাত বজাতে ওলাই যোৱা এতিয়ালৈকে ঘৰ সোমোৱাগৈ নাই সোমালোঁ চাইকেলখন লৈ আহিলোঁ টুৱেণ্টি ফিউজন লাইভত আছে মই ইমানেই স্পীড আহিছোঁ নহয় আপোনাৰ ক'বলৈ ভাষা নাই মানে ইমান স্পীড আহিছোঁ সাইডে এক ফেলে বাগান আছে কুয়ালি মানে আসরিত কুঁয়ালি কি কম মই মিউট কৰি দিছিলোঁ কেলৈ মানুহ এঘৰত ডেক বাজি আছিল ভাৰ্গৱ দাস ক'ত গৈ আছে মই এই বিয়া কাম কৰিছিলোঁ কেটাৰিং আৰু মানুহ দুগৰাকীক বাগানত থৈ আহিলোঁগৈ ঘৰত মাত অহা নাই নি আপোনাৰ মই মিউট কৰি দিছিলোঁ কেলৈ গান বাজি আছিলে যে গান বাজি থাকিলে হেৰি হয় আচলতে অথনি লাইভ এটা ডিলিট কৰিয়ে দিলোঁ মিউট কৰি দিয়াহেঁতেন কপিয়াই দিন নালাগিলেহেঁতেন ঘৰলৈ গৈ আছোঁ অথেৰি মই ভুল কৰিলোঁ লাইফটো মই কপি ৰাতি নালাগিলেহেঁতেন মিউট কৰি দিব লাগিছিলে সেইটো ব্ৰেইনত নাহিলে তেতিয়া কামৰ সময়ত ইমান ৰাতি হয় হয় মই আমাৰ ৰাতি দিন বুলি নাই আৰু ভাৰ্গৱ দাস মৰিবলৈকে আগবাঢ়ি আছোঁ যিদিনা মৃত্যু হ'ব হ'ব আৰু যিদিনাখিনি নাই নাই আপোনালোকে ভাবক মই কিমান কিলোমিটাৰ মই পটকৈ চলাই আকৌ মন্দিৰ পাই গ'লোহি চব ইমান স্পীড চাইকেল চলাইছে আপোনাক নিজে ভাবক বহুত কষ্ট কৰে ন সেয়া মন দি পাই গ'লোহি কৃষ্ণ ইমান ভককৈ চব ইমানটো বাগান গৈ পিনি তেওঁলোকেও কিন্তু কিছু খোজ কাঢ়িলে আচলতে তেওঁলোকে চাহ বাগানত পাত তোলে কাৰণে কষ্ট কৰে কাৰণে তেওঁলোকে খোজ কাঢ়িব পাৰে কিনো চাহ জনগোষ্ঠীসকল যিসকলে দিন হাজিৰা কৰে তেওঁলোকে কিন্তু বহুত খোজকাঢ়িব পাৰে ইতিমধ্যে মই টাউনত সোমাই দিছোঁহি দেই এম বিখিনি ৰক বুলি ভিডিঅ' আহিলোঁ মানে লাইভ আহিলোঁ এম বিখিনি এম বিখিনি মানে লষ্ট নহওক বুলি পোন্ধৰজন লাইভত আছে নতুনসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল লাইক এটা কৰিব অন্ততঃ এটা লাইক কৰি দিয়কচোন আপোনালোকে ইমান ঠাণ্ডা লাগিছে ভাবক ঘৰ ক'ত আছিল মোৰ শিৱসাগৰ জাজি আমগুৰি আৰু শিৱ হাজি আমগুৰি পৰা এষষ্ঠি নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা তিনি কিলোমিটাৰ সোমোৱাই বৰবাম বুলি কয় তাত থৈ আহিলোঁ নেক্সট লেভেল দাদা ক'ৰ পৰা আহি আছে বিয়া কাম কৰিছিলোঁ বিয়া কাম কৰি পিনি কেটাৰিং কৰাৰ পিছত বাইদেউ দুগৰাকী কাম কৰা ঘৰত থৈ আহিলোগৈ ঘৰ একেবাৰে ঘৰত নথলোগৈ আৰু মোৰ ডিঙিটো গোটেই ঘাঁ লাগিছে কি কয় মোৰ ঠাণ্ডা লাগিলে মোৰ টনচিলটো বাঢ়ি যায় ৰাইজ সোতৰজন লাইভত আছে থাৰ্টি ফ'ৰহে মোৰ চাৰ্জ আছেগৈ তিনিটা লাইক পালোঁ অনুগ্ৰহ কৰি আৰু দুটামান লাইট দি দিছে নে এঘাৰজন ব্যক্তি আছে ভাৰ্গৱ দাস ডিঙিটো ধৰিছে নহয় আপোনাৰ ক'বলৈ ধৰ মানে ভাষা নাই ডিঙিটো ইমান চেক চেকাইছে কেচেক কেচেক মাগিছে বিশ্বাস কৰিব আৰু এজন চাইকেল চলোৱা মানুহ পালো দেই কোন নাজানো চাইকেল চলাই গৈ আছে চাওঁতে চাওঁতে পাইছোঁহি ঘৰ গা ধুবগৈ নে এতিয়া আৰু মই গা ধুম দেই মই মই যিমান বিয়া কাম কৰি আহোঁ মই কেইটাৰিং যিমান থাকোঁ ৰাতি মই গা ধুমেই নহ'লে মোৰ টোপনি নাহে আৰু যিহেতু মাছ মাংস চুই পিনি আৰু মাছ মাংসতে মই সদায় থাকোঁ আৰু মাছ মাংস চুই পিনি গাটো নুধিলে একদম ভাল নালাগে ফ্ৰী ফ্ৰী নালাগে মুকলি নালাগে গাটো ধুমগৈ ঠাণ্ডা পানীয়ে ধুম আৰু মই কেতিয়াও গৰম পানী এক নধ ৰাতিপুৱা সাতটা বজাতে ঠাণ্ডা পানী একা ধুইছোঁ আজিও সোমবাৰে মই অহা ছয় তাৰিখে টিলিঙা মন্দিৰ যাম সকলোকে জনাই থৈছোঁ মৰ্ণিং টিলিঙা মন্দিৰ গৈ আপোনালোকলৈ ভিডিঅ' আগবঢ়াম লাইভ দিম আপোনালোকে চাব টিলিঙা মন্দিৰ সৌন্দৰ্য পৰিৱেশ ৰিচাৰ্জটো এদিন গ'লে আঠাইছ দিন যে কেনেকৈ যায় এক তাৰিখে ৰিচাৰ্জ কৰিছোঁ আঠাইছ দিনহে থাকিব নোৱাৰোঁ তাৰ ৰাইজসকল

এইখন এখন স্কুল হয় এইফালে তললৈ জাজী নদীলৈ যায় আৰু এয়া মন্দিৰ হয় এইখন কবস্থান হয় আন্ধাৰ আৰু এই মন্দিৰৰ কাষতে আছে শ্মশান হে মহাদেৱ কৃষ্ণ এইখন শ্মশান হয় তাৰ মাজেৰে অহা যোৱা কৰোঁ বহুত কি ক'লে বহুত ওল ওলে কৰেনে ভূতলে ভয় কৰেনে মই আজিলৈকে ভূতক লগেই পোৱা নাই ভাইটি তাক অৱস্থা নিস্পৰ সাজে আহিলোঁ ভূত বুলি বেলেগ প্ৰাণী নাই ভূত বুলিলে মানুহে ইতিমধ্যে মই ঘৰ পাই গ'লোহি লাইফটো সামৰি ৰাইজ সাতজন লাইফত পালোঁ চাৰিটা লাইট পালোঁ মানুহগৰাকীজন ঘৰত থৈ আহিলোঁ মই সেইটোৱে বহুত সুখী হয় তেওঁলোকক মই ডেৰ কিলোমিটাৰমানৰ আগত থৈ আহিলোঁ তেনেকৈ খোজকাঢ়ি যাবগৈ আৰু আৰু তেওঁলোকৰ নিজৰ জেগাবোৰ ভয় নকৰে পাঁচটা লাগি পালোঁ বহুত ধন্যবাদ বেদান্ত আহি গ'লোঁ দাদা কিন্তু মই অকণমান পিছতহে লাইভ আজি বেদান্ত মই লাইভ নাহোঁ আৰু লাইভটো সামৰিমহে এতিয়া কাৰণ মানে মই টোপনি ধৰিছে মানে গা ধুমগৈ গাটো ধুই পিনি অকণমান গৰম পানী খাই কুল কুলো কৰি মই অকণমান শুম ৰাতিপুৱা চাইছ তাতে উঠা দেই বেদামটো কাইলৈ লগ পাম শুভ ৰাতি লাইটটো সামৰোঁ লাইট কি কৈছ লাইট ডাউন নিজৰ বুলি ধন্যবাদ ধন্যবাদ মই পাই গ'লোহি আমাৰ ঘৰৰ পদূলিমুখ ইমান গৰম উঠি গ'ল মোৰ এই ডিঙি দুটা আপোনাৰ ক'বলৈ ভাষা নাই ইমানেই মোৰ ধৰে ইমান দূৰ আহিলো এইডোখৰতে টিংখন কটক কটক কৰিছে ভাস্কৰ বৰা এটা লাইক কৰিবা আৰু যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰা বুলি আশা থাকিল মই লাইভটো সামৰিছোঁ ঘৰলৈ যাওঁ পালোহি ঘৰ সকলোকে শুভ আৰতি জনাইছোঁ ভগৱানে মংগল কৰক নতুন বছৰলৈ শুভকামনা থাকিল এইখন মোৰ চাইকেল হয় আৰু মই পৰিয়ে গৈছোঁগৈ হাউলী হাউলিয়ে গৈছিলো কত গৈছিল আপুনি এই কাম কৰা বাইদেউ দুগৰাকী ঘৰত থৈ আহিলোগে চাইকেল মাৰি তেওঁলোক মানে আমাৰ লগতে কাম কৰে ঠিক আছে মই লাইভটো সামৰিছো সকলোলে শুভৰাত্ৰি জনাইছো দেই গুড নাইট ভগৱানে মংগল কৰক আগন্তুক বছৰবোৰ ভালে কুশলে যাওক ধন্যবাদ দেই বেদান্ত ফানি কাইলৈ লগ পোৱা আজিলৈ আহিলোঁ শুভৰাত্ৰি গুড নাইট ভগৱানে মংগল কৰক